বিৰতি পিছত পুনৰ স্বাগতম আপুনি চাই আছে গুড মৰ্ণিং 18 বিৰতিলৈ যোৱাৰ পূৰ্বে আমি আপোনাক জনাইছিলোঁ যে ৰাষ্ট্ৰপতি নিৰ্বাচনত ক্ৰছ ভোটিং প্ৰায় 22 জন বিধায়কে এনডিএৰ সমৰ্থিত প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুক ভোটদান কৰিছে হয় বিৰোধীৰ 22টাকৈ ভোট লাভ কৰিছে দ্ৰৌপদী মুৰ্মুৱে আৰু তাকে লৈ এতিয়া বিশ্বাসঘাতকতাৰ ৰাজনীতি তুংগত উঠিছে আৰু অসমত এতিয়া যেন ক্ৰছ ভোটিঙৰ ভোট গাদ্দাৰ কোন তাৰ উত্তৰ বিচাৰি পানী ঘোলা কৰিছে এতিয়া বিৰোধীয়ে অসমৰ 126 বিধায়কৰ 124 জনে ভোটদান কৰিছিল ৰাষ্ট্ৰপতি নিৰ্বাচনত বিধানসভাত এনডিএৰ বিধায়কৰ সংখ্যা হৈছে 82 গৰাকী কিন্তু দ্ৰৌপদী মুৰ্মুৱে অসমৰ পৰা লাভ কৰিলে 104 গৰাকী বিধায়কৰ ভোট বিৰোধী শিবিৰৰ পৰা লাভ কৰিলে 22টা ভোট স্পষ্টকৈ কংগ্ৰেছ AIUDFৰ ভোটো লাভ কৰিলে নেকি দ্ৰৌপদী মুৰ্মুৱে AIUDFৰ কৰিমুদ্দিন বৰভূঞাৰ দাবী কংগ্ৰেছৰ 21টা ভোট লাভ কৰিছে দ্ৰৌপদী মুৰ্মুৱে কৰিমুদ্দিনৰ দাবী যদি সত্য তেন্তে 22 নম্বৰ ভোটটো কোনে দিলে বিজেপিক সময়ে সময়ে প্ৰশংসা কৰি অহা AIUDF দলে এটাও ক্ৰছ ভোট কৰা নাইনে AIUDFৰ 13 বিধায়কে ভোটদান কৰিছিল তেনেস্থলত ক্ৰছ ভোটিং কৰা বাকী 9গৰাকী বিধায়ক কংগ্ৰেছৰ নেকি কংগ্ৰেছ AIUDFয়ে অস্বীকাৰ কৰিলেও এই প্ৰশ্নই এতিয়া অৱতাৰণা হৈছে যে গাদ্দাৰ কোন আৰু কিয় কৰিলে এই গাদ্দাৰী এই বিশ্বাসঘাতকতা আৰু ইয়াকে লৈ এতিয়া বৰ্তমান অসমৰ ৰাজনীতিত বিশ্বাসঘাতকতাৰ ৰাজনীতি বা ক্ৰছ ভোটিঙৰ ভোটৰ ৰাজনীতি অব্যাহত আছে গাদ্দাৰ কোন তাৰ উত্তৰ বিচাৰি বৰ্তমান পানী ঘোলা কৰিছে বিৰোধীয়ে কংগ্ৰেছ আৰু AIUDF নেতৃত্বৰ মাজত পুনৰ বোকা চুটিওৱাৰ খেল পুনৰ অভিযোগ প্ৰতি অভিযোগ এই মুহূৰ্তত তুংগত উঠিছে বাক যুদ্ধ তুংগত উঠিছে ইতিমধ্যেই এক প্ৰকাৰ অকপতে স্বীকাৰ কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই যে কংগ্ৰেছৰ পৰাও 2 বিধায়কে ভোট দিছে দ্ৰৌপদী মুৰ্মুক আনহাতে কৰিমুদ্দিন বৰভূঞাই কংগ্ৰেছৰ কোন কোন বিধায়কে ভোট দিছে সেই বিষয়ে ভালদৰে জানে বুলি কটাক্ষ কৰিছে দেৱব্ৰত শইকীয়াই আনহাতে কৰিমুদ্দিন বৰভূঞাই দাবী কৰিছে যে কংগ্ৰেছৰ 21গৰাকী বিধায়কে ভোট দিছে দ্ৰৌপদী মুৰ্মুক আৰু ইয়াকে লৈ এতিয়া প্ৰশ্ন অৱতাৰণা হৈছে যে কোনে কাক গাদ্দাৰী কৰিলে গাদ্দাৰ কোন এই প্ৰশ্ন এতিয়া চৰ্চাৰ তুংগত অসমৰ ৰাজনীতিত আমি এই খবৰ আপোনালোকক জনাই যাম আহিছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰলৈ অৱশেষত জামিন লাভ কৰিলে ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগত কাৰাবন্দী বৰহাস্ত্ৰী বুঢ়াগোহাঁই গুৱাহাটী উচ্চ ন্যায়ালয়ে মঞ্জুৰ কৰিলে জামিন আজি মুকলি আকাশৰ তললৈ আহিব পাৰে বৰহাস্ত্ৰী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ গোলাঘাট আদালতৰ লগতে কাৰাগাৰ কৰ্তৃপক্ষৰ হাতত পৰাৰ পাছত আজি আবেলিলৈ বৰহাস্ত্ৰী মুকলি আকাশৰ তললৈ ওলাই আহিব বুলি আশা প্ৰকাশ কৰিছে গোলাঘাটৰ অধিবক্তাই কাৰাগাৰৰ পৰা স্নাতক দ্বিতীয় ষান্মাসিকৰ 2টা পৰীক্ষাত অৱতীৰ্ণ হোৱা বৰহাস্ত্ৰীয়ে পৰৱৰ্তী পৰীক্ষাকেইটা DCB কলেজৰ পৰা দিব পাৰিব বুলিও আশা কৰিছে অধিবক্তাই দুমাহ ধৰি আইনী যুঁজত নিয়োজিত অধিবক্তা আৰু পৰিয়ালৰ লগতে একাংশ ৰাজ্যবাসীয়ে উজ্জ্বল ভৱিষ্যতৰ কামনা কৰিছে বৰহাস্ত্ৰী শদিয়া খোৱা বুঢ়াগোহাঁইৰ আমি কালি জনাইছিলোঁ গুৱাহাটী উচ্চ ন্যায়ালয়ত জামিনৰ আবেদনৰ শুনানি গ্ৰহণ কৰাৰ অন্তত জামিন মঞ্জুৰ কৰা হয় বৰহাস্ত্ৰী শদিয়া খোৱা বুঢ়াগোহাঁইৰ আৰু ইয়াৰ লগে লগে মুকলি আকাশৰ তললৈ ওলাই অহাৰ পথ প্ৰশস্ত হয় বৰহাস্ত্ৰীৰ সেই মৰ্মে আজি বিয়লিৰ ভাগত ওলাই অহাৰ সম্ভাৱনা আছে বৰহাস্ত্ৰী জামিন লাভ কৰাৰ পিছতেই পৰিয়ালৰ মাজত আনন্দৰ জোৱাৰ উঠিছে ধন্যবাদ জনাইছে আদালতক ন্যায়ালয়ৰ কৃতজ্ঞতা জ্ঞাপন কৰিছে পৰিয়ালৰ লোকে আনহাতে পিতৃ মাতৃয়ে দায়িত্ব গ্ৰহণ কৰিছে বৰহাস্ত্ৰী বৰহাস্ত্ৰীয়ে পুনৰ এনেকুৱা ধৰণৰ বিদ্ৰোহী কাম কাজত লিপ্ত হ'ব নোৱাৰে এই প্ৰতিশ্ৰুতিৰ ইতিমধ্যে পিতৃ মাতৃয়ে প্ৰদান কৰিছে কাৰণ বৰহাস্ত্ৰী শদিয়া খোৱা বুঢ়াগোহাঁই ফেচবুকত কবিতা লিখিছিল আৰু এই কবিতাত দুটামান আপত্তিজনক শব্দ আছিল আৰু তাৰেই অপৰাধত তাৰেই অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল বৰহাস্ত্ৰীক 18 মে'ত গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰা হৈছিল গোলাঘাট জিলা কাৰাগাৰত কাৰাবন্দী হৈ থাকিয়েই 2টাকৈ পৰীক্ষাত অৱতীৰ্ণ হ'ল আদালতে হস্তক্ষেপ কৰিছিল পৰীক্ষাৰ ক্ষেত্ৰত আৰু পৰীক্ষাত অৱতীৰ্ণ হ'ল কিন্তু তাৰ পিছতে জামিনৰ শুনানি আছিল কালি দিনটোত অৰ্থাৎ 21 জুলাইত গুৱাহাটী উচ্চ ন্যায়ালয়ত জামিনৰ শুনানি গ্ৰহণ কৰা হয় এই শুনানিৰ অন্তত জামিন লাভ কৰে আৰু আজি বিয়লিৰ ভাগত মুকলি আকাশৰ তললৈ ওলাই আহিব পাৰে বৰহাস্ত্ৰী এই মুহূৰ্তত গোলাঘাটৰ জিলা কাৰাগাৰ চৌহদত উপস্থিত আছে আমাৰ সাংবাদিক ইউনিচ আলী আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত ইউনিচ ভাল খবৰ যে বহু জল্পনা কল্পনা প্ৰতিবাদ প্ৰতিক্ৰিয়াৰ অন্তত আজি যেন মুকলি আকাশৰ তললৈ ওলাই আহিব বৰহাস্ত্ৰী
হয় জয়ন্ত কব লাগিব গোলাঘাট জি জিলা কারাগর জিলা কারাগর ইতিমধ্যে বরখাস্তি বুড়াগাই জি বন্দী হয়ে আছে কিছু সময় আজি দিনটোত হয়তো তেওঁ মুকলি আকাশত তললে আহিব গোলাঘাট জিলা কারাগরৰ পৰা মোৰ লগত উপস্থিত আছে গোলাঘাট জিলা কৃষক মুক্তি সংগ্রাম সমিতিৰ বিদ্যুৎ শইকীয়া আমাৰ যিহেতু বিদ্যুৎ শইকীয়া পৰা ওই বিভিন্ন উকিল যি আছিল তেওঁলোকে বরখাস্তিৰ জামিনৰ কাৰণে বহুত লাগি আছিলে মই বিদ্যুৎ শইকীয়া আছে বিদ্যুৎ শইকীয়া পুনৰ আজি যিহেতু বরখাস্তি হয়তো কিছু সময় পাছতে মুকলি আকাশত তললে আহিব যিহেতু আপোনালোকক দেখা পোৱা গৈছিলে বহুতো বহুত চেষ্টা কৰি আছিলে কি ক'ব চব আমি পোনপ্ৰথমতে অসমৰ যিসকল ৰাইজে নিৰৱচ্ছিন্নভাৱে বিভিন্ন মাধ্যম সামাজিক মাধ্যম বা সংবাদ মাধ্যমত বৰখাস্তি মুক্তিৰ কাৰণে ধাৰাবাহিকভাৱে দাবী জনাই আছিলে পোনপ্ৰথমে সকলোকে আমি অভিনন্দন জনাইছোঁ আৰু দ্বিতীয়তে অধিবক্তাসকলক আমি অভিনন্দন জনাইছোঁ ঋতুপল্লৱ শইকীয়া পাৰ্থজ্যোতি বৰা আৰু অতুল দিহিঙীয়া ডাঙৰীয়া আৰু লগতে অসমৰ প্ৰতিটো সংবাদ মাধ্যমে যিধৰণে সৰব ভূমিকা পালন কৰিলে সকলোকে ধন্যবাদ জনাইছোঁ আৰু বিশেষভাৱে আমি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৱাহাটী সত্ৰ গোলাঘাটৰ সত্ৰ ন্যায়াধীশৰ আদালত এই দুয়োখন আদালতক আমি ধন্যবাদ জনাইছোঁ আমাৰ এটাই কথা যে যোৱাকালিৰ দিনটো গণতন্ত্ৰৰ বাবে এটা ঐতিহাসিক দিন আৰু যোৱাকালিৰ দিনটো গণতন্ত্ৰ প্ৰেমীৰ কাৰণে এটা বিজয়ৰ দিন কাৰণ আমি দেখিছিলোঁ যে আচলতে বৰখাস্তি বুঢ়াগোহাঁই কেৱল দুটা কবিতাৰ শাৰী লিখাৰ কাৰণে প্ৰতিশোধপৰায়ণভাৱে দুটাকৈ মাহ অৰ্থাৎ 18 মেৰ পৰা আজিৰ দিনটোলৈকে 65টা দিন অন্ধ কুঠৰীত তেখেতক বন্দী কৰি ৰাখিলে অতি ষড়যন্ত্ৰমূলকভাৱে আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত সমগ্ৰ অসমবাসী ৰাইজৰ দাবী সংবাদ মাধ্যমৰ সৰব ভূমিকা বাধ্য হৈ আচলতে চৰকাৰেও কিছু নৰম স্থিতি ল'বৰ কাৰণে বাধ্য হ'ল আৰু যাৰ ফলত মহামান্য উচ্চ ন্যায়ালয়ে যোৱাকালি জামিন মঞ্জুৰ কৰিছে আমি ক'ব বিচাৰিছোঁ যে আমি কেইবাটাও কথা বৰখাস্তিৰ এই ঘটনাটোৰ পৰা দেখিলোঁ যে কেনেকৈ ন্যায়পালিকাক বুঢ়া আঙুলি দেখুৱাই চৰকাৰে কেনেকৈ ন্যায় ব্যৱস্থাটোক উপলুঙা কৰে প্ৰশাসনে এই গোটেই কথাটো আমি দেখিলোঁ কাৰণ বৰখাস্তি বৰগোহাঁই পৰীক্ষা দিবলৈ পাইছিল কেৱল আদালতৰ হস্তক্ষেপত কিন্তু তাৰ পাছতো এই 19 বছৰীয়া মেধাৱী ছাত্ৰীগৰাকী পৰীক্ষাটো যাতে কোনো কাৰণতে দিব নোৱাৰে তাৰ কাৰণে আমি দেখিছিলোঁ যে চৰকাৰে কেনেকৈ বিধি পথালি দিছিল প্ৰশাসনে কেনেকুৱা ধৰণৰ ষড়যন্ত্ৰ ৰচনা কৰিছিল কেৱল প্ৰতিশোধপৰায়ণভাৱে গতিকে এই সকলো ষড়যন্ত্ৰ ওফৰাই গোলাঘাটৰ সত্ৰ ন্যায়াধীশৰ আদালতে বৰখাস্তিক পৰীক্ষাত বহিবৰ কাৰণে বাৰম্বাৰ অৰ্ডাৰ দিছিল বাৰম্বাৰ চৰকাৰ প্ৰশাসনে বাধা প্ৰদান কৰিছিল কিন্তু তাৰ পাছতো বৰখাস্তিয়ে জেলৰ ভিতৰতে দুটাকৈ পৰীক্ষা ইতিমধ্যে দিবৰ কাৰণে সক্ষম হ'ল আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত যোৱাকালি আমি আশা কৰা ধৰণে আদালতে যোৱাকালি জামিন মঞ্জুৰ কৰিছে এতিয়া মাত্ৰ কিছু কাৰিকৰী দিশ বাকী আপোনালোক সকলোৱে জানে যে যিহেতু গোচৰটো চলিছিল গোলাঘাটৰ সত্ৰ ন্যায়াধীশৰ আদালতত তাৰ পৰৱৰ্তী পৰ্যায়ত এই গোচৰটো লৈ যোৱা হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয়লৈ আৰু উচ্চ ন্যায়ালয়ত জামিন মঞ্জুৰ যোৱাকালি হৈছে আৰু এতিয়া সেই জামিনৰ অৰ্ডাৰটো পোনে পোনে তেখেতৰ ভাতৃ অৰিন্দম শদিয়াখোৱা বুঢ়াগোহাঁই নিজ হাতেৰে গোলাঘাটলৈকে লৈ আনিব আৰু গোলাঘাটলৈ অনাৰ পাছত গোলাঘাট ছেছন কোৰ্টত আপোনালোকে জানে যে তেখেতৰ পিতৃয়ে জামিন ল'ব লাগিব আৰু জামিন লোৱাৰ পাছত সেই জামিন অৰ্ডাৰটো যেতিয়া গোলাঘাট কাৰাগাৰলৈ আহিব তাৰ পাছতে বৰখাস্তি পোনে পোনে মুকলি আকাশৰ তললৈ আহিব পাৰিব আজিৰ দিনটোত তেওঁ মুকলি আকাশৰ তললৈ আহিব আমি আশাবাদী আমি গম পাইছোঁ এতিয়ালৈকে গুৱাহাটী উচ্চ ন্যায়ালয়ে বেইল অৰ্ডাৰটো চহী কৰা নাই ন্যায়াধীশে গতিকে আমি আশা কৰিছোঁ তেওঁ বিষয়টোৰ গুৰুত্ব বুজি অতি সোনকালে মহামান্য আদালতে মহামান্য ন্যায়াধীশগৰাকীয়ে চহী কৰি দিব আৰু চহী কৰাৰ লগে লগে তেখেতৰ ভাতৃয়ে অৰ্ডাৰটো গোলাঘাটৰ ছেছন আদালতত লৈ আনিব আৰু তাত তেখেতৰ পিতৃ ইতিমধ্যে সাজু হৈ আছে পিতৃয়ে জামিন ল'ব বৰখাস্তিৰ হৈ আৰু জামিন লোৱাৰ লগে লগে গোলাঘাটৰ সত্ৰ ন্যায়াধীশৰ আদালতে যেতিয়া অৰ্ডাৰটো জেললৈকে পঠাই দিব লগে লগে বৰখাস্তি ওলাই আহিব পাৰিব আমি খুব আশাবাদী আজি পাছবেলালৈ বৰখাস্তি মুকলি আকাশৰ তললৈ ওলাই আহিব পাৰিব এটা কথা ক'ব লাগিব যে বৰখাস্তিয়ে দুটা পৰীক্ষা জেলতে জেলৰ কাৰাগাৰতে দিছিলে আৰু বাকী পৰীক্ষাকেইটা যিকেইটা তেওঁ ডি চি বি কলেজত দিব পাৰিব বা তেওঁ এটা আশা আছিলে মই বাকী যি পৰীক্ষা আছিলে পৰীক্ষাকেইটা তেওঁ ডি চি বি কলেজত দিয়াৰ এটা মন মেলিছিলে কিন্তু তাৰ সত্ত্বেও দুটা পৰীক্ষা তেওঁ কাৰাগাৰত দিবলগীয়া হ'ল চব কাৰাগাৰত দিবলগীয়া হোৱাটো দুৰ্ভাগ্যজনক আদালতে বাৰে বাৰে কৈছিল যে প্ৰপাৰ ভেনিউত পৰীক্ষা পাতিবৰ কাৰণে প্ৰিন্সিপালক ইতিমধ্যে নিৰ্দেশ দিছিলে কিন্তু প্ৰিন্সিপালগৰাকীয়ে কাৰ হেঁচাত অদৃশ্য শক্তিৰ হেঁচাত নাচুৰ বান্দা হৈ তেওঁ জেলতে পৰীক্ষা পাতিব লাগে বুলি চৰকাৰ প্ৰশাসনৰ নিচিনাকৈ তেওঁ এটা ভূমিকা লৈছিল যাৰ কাৰণে আপোনালোকে জানে ইতিমধ্যে আদালত অৱমাননা কৰাৰ কাৰণে ডি চি বি কলেজৰ প্ৰিন্সিপালগৰাকীক চৌকচ দিছে অহা 25 তাৰিখে তেখেতে চৌকচৰ ৰিপ্লাই দিব লাগিব গতিকে এই গোটেই কথাটো চৰকাৰ কলেজ কৰ্তৃপক্ষ আৰু প্ৰশাসনে অতি ষড়যন্ত্ৰমূলকভাৱে আচলতে তেখেতক নিজৰ মহাবিদ্যালয়ত পৰীক্ষা দিয়াৰ পৰা বঞ্চিত কৰিছিল কিন্তু এতিয়া আমাৰ খুব ভাল লাগিছে তেখেত যিহেতু মুকলি আকাশৰ তললৈ আহিব গতিকে এতিয়া সুশৰীৰে তেওঁ গৈ নিজে পঢ়া মহাবিদ্যালয়ত গৈ নিজৰ সহপাঠীসকলৰ লগত তেখেতে পৰীক্ষাত বহিব পাৰিব আপুনি কি ক'ব বৰখাস্তি বুঢ়াগোহাঁই
আজি দিনত মুকলি আকাশতলৈ অহাৰ সম্ভাৱনা আছে কি ক'ব আপুনি না স্যার প্ৰথম কথা হৈছে ভাৰতীয় গণতান্ত্ৰিক যে ব্যৱস্থা সেই ব্যৱস্থাটো এটা বিহত জয় বুলি ক'ব লাগিব আমি দেখিছোঁ যে 65টা দিন অতি ঘাট প্ৰতিঘাটৰ মাজেদি বৰখাস্তি বুঢ়াগোহাঁই পাৰ কৰিবলগীয়া হ'ল সেই তেওঁ দুটা মাত্ৰ কবিতাৰ হাৰিৰ বাবে গ্ৰেপ্তাৰ কৰি ৰখা হ'ল বিভিন্ন ধৰণৰ আলফাৰ লগত তেওঁ সম্পৰ্ক ৰক্ষা কৰা বুলি তেওঁক মানে আবুহাভাৰি তেওঁ কাৰাগত ৰখা হ'ল গতিকে আমি দেখিছোঁ যে এই চৰকাৰখনে গণতান্ত্ৰিক ব্যৱস্থাটোক যিধৰণে ভৰিৰে মোহাৰি পেলোৱাৰ এক চেষ্টা কৰিছিল সেই গোটেই ষড়যন্ত্ৰটো ওপৰাই বৰখাস্তি বুঢ়াগোহাঁই আজি মুকলি আকাশৰ তললৈ অহা সম্ভাৱনা পূৰ্ণ সম্ভাৱনা আছে গতিকে আমি দেখিছোঁ যে বৰখাস্তি বুঢ়াগোহাঁই যিসকল অনুৰাগী আছিলে যিসমূহ ব্যক্তিয়ে তেওঁ গোটেই আইনী প্ৰক্ৰিয়াৰ লগত লাগি আছিলে যি সংবাদ মাধ্যমৰ পৰা আদি কৰি যিসকল ব্যক্তিয়ে বৰখাস্তি বুঢ়াগোহাঁই জামিনৰ কাৰণে তেওঁ মুকলি আকাশৰ তললৈ আহিবৰ কাৰণে যিসকল ব্যক্তিয়ে অপুৰুষাৰ্থ চেষ্টা কৰিছিল আমি সকলো ব্যক্তিকে প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু বৰখাস্তি বুঢ়াগোহাঁই ভাল পোৱা তেখেতৰ জাতীয়তাবাদক সন্মান কৰা তেখেতৰ বিপ্লৱী হত্যাটো সন্মান কৰা বহু ব্যক্তি ইতিমধ্যে ইয়াতে তেওঁলোকে আহি পাইছেহি তেওঁক ৱেলকাম আমাৰ মতে এটাই আশা যে বৰখাস্তি বুঢ়াগোহাঁই কোন মুহূৰ্তত মুকলি আকাশৰ তললৈ ওলাই আহে তাৰ বাবে আমি অতি শীঘ্ৰে যাতে মুকলি আকাশৰ তললৈ ওলাই আহে বৰখাস্তি তাৰেই কামনা কৰা হৈছে বৰখাস্তিৰ উজ্জ্বল ভৱিষ্যত কামনা কৰা হৈছে এইখিনি মুহূৰ্তত ৰাজ্যৰ সচেতন ব্যক্তিসকলৰ প্ৰবল প্ৰতিক্ৰিয়াৰ পিছত চৰকাৰে কিছু নমনীয় স্থিতি গ্ৰহণ কৰিলে আৰু অৱশেষত জামিন লাভ কৰিলে বৰখাস্তি শদিয়া খোৱা বুঢ়াগোহাঁই এতিয়া ডি চি বি কলেজৰ পৰাই পৰৱৰ্তী পৰীক্ষাসমূহত অৱতীৰ্ণ হ'ব পাৰিব বৰখাস্ত্ৰীয়া ধন্যবাদ ইউনিছ এই মুহূৰ্তত বিদায় জনাম আপোনাক।